নমস্কাৰ বন্ধুসকল, আসামকাৰেৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, অসমৰ বেংকৰ চাকৰি ওলাইছে। অৰ্হতা মাত্ৰ মেট্ৰিক পাছ কৰিলেই হ'ব। ফৰ্ম ফিল আপ আৰম্ভ হৈছে। সবিশেষ তথ্য পাবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু আমাৰ ভিডিঅ'টো এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আহক বন্ধুসকল, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, এতিয়া পষ্টখিনিলৈ আহিছোঁ। ইণ্ডিয়ান বেংক ৰিক্ৰুইটমেণ্ট 2019 ছিকিউৰিটি গাৰ্ড কাম বিয়ণ্ড 115 পোষ্টছ এপ্লাই অনলাইন। বন্ধুসকল, পোষ্টৰ সংখ্যা 115টা আছে। ইণ্ডিয়ান বেংকৰ ৰিক্ৰুইটমেণ্ট, ঠিক আছে, ছিকিউৰিটি গাৰ্ড আৰু কিউমুলেটিভ পিয়নৰ। বন্ধুসকল, ৰিক্ৰুইটমেণ্টটো হৈছে ইণ্ডিয়ান বেংকৰ। এইটো হৈছে ফ্ৰম এক্স ছাৰ্ভিচমেনৰ কাৰণে। পোষ্টৰ নাম হৈছে ছিকিউৰিটি গাৰ্ড কিউমুলেটিভ পিয়ন, ঠিক আছে। পোষ্টৰ সংখ্যা আছে 115টা। অসমৰ আছে 4টা পোষ্ট। চেলাৰী হ'ব আপোনালোকৰ এলাউন্সেছ হ'ব 9,560 টকাৰ পৰা দিয়া আছে 10,860 টকা, এনেকৈ গ্ৰেড ৱাইজত দিয়া আছে এইটো। আৰু চিলেকশ্যন প্ৰচেছ হ'ব সম্পূৰ্ণ প্ৰথম অনলাইন হ'ব, অবজেক্টিভ টাইপ হ'ব। তাৰপিছত টেষ্ট ফৰ লোকেল লেংগুৱেজ আৰু স্থানীয় লেংগুৱেজৰ কাৰণে পৰীক্ষা হ'ব। ফিজিকেল ফিটনেছ টেষ্ট হ'ব, ঠিক আছে। আৰু আপোনালোকে প্ৰিফাৰেবল টু কেণ্ডিডেট হেভিং ভেলিড ড্ৰাইভিং লাইচেঞ্চ যাৰ আছে তাক প্ৰিফাৰ দিয়া হ'ব, ঠিক আছে। আৰু এতিয়া আহিলে ইলিজিবিলিটি ক্ৰাইটেৰিয়া। মাষ্ট হেভ এক্স ছাৰ্ভিচমেন ফ্ৰম আৰ্মি, নেভি, এয়াৰফ'ৰ্চ। এক্স ছাৰ্ভিচমেন হ'ব লাগিব আৰ্মি, নেভি আৰু এয়াৰফ'ৰ্চৰ পৰা। এইটো মাষ্ট বি, এইটো মেণ্ডেটৰী হয়। ছেকেণ্ডত আহিলে মিনিমাম এ পাছ 10th ষ্টেণ্ডাৰ্ড এক্সামিনেশ্যন উইথ ইকুইভেলেণ্ট, ক্লাছ 10 পাছ কৰা হ'ব লাগিব। কেৰেক্টাৰ চাৰ্টিফিকেটৰ কথা আপোনালোকে জানেই। আৰু কেণ্ডিডেটছ হেভিং ভেলিড ড্ৰাইভিং লাইচেঞ্চ ফ্ৰম মিনিমাম লাইট LMV লাইচেঞ্চ থকা হ'ব লাগিব, ঠিক আছে। আৰু মেডিকেল ষ্টেণ্ডাৰ্ড কেটেগৰী A থাকিব লাগিব। আৰু ইয়াৰ অনলাইন প্ৰচেছ হ'ব আপোনালোকৰ 14 তাৰিখৰ পৰা হৈ গৈছে, যোৱাকালিৰ পৰা, অৰ্থাৎ কাইলৈৰ পৰা হ'ব। আৰু লাষ্ট ডেট আছে 8 নৱেম্বৰ 2019, ঠিক আছে। মেডিকেল ষ্টেণ্ডাৰ্ডৰ কথা আপোনালোকে গম পালে। আৰু কেনেকুৱা টাইপৰ পৰীক্ষা হ'ব, অবজেক্টিভ আহিব, অনলাইন হ'ব, আপোনালোকক ক'লোৱেই, ঠিক আছে। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। বন্ধুসকল, জব নটিফিকেশ্যনছ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু আপোনাৰ শুভাকাংক্ষীসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো বন্ধুসকল, আজিলৈ আহি থকা ভিডিঅ'ত পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। নমস্কাৰ।